Hey guys, good morning. Welcome to my channel Trendy Pupa. Mora ji notun video to loike moi Maini Monalisha apnalok hokoloke ako ebar swagotam janaisu aru aji moi apnalokor majole loi anisu ejur fabric kora Mekhela Sador. Mekhela Sador ejur ukake thokar pasot ekebare pindhar loike complete hua loike ki step thake hokolubur aji moi apnalokor agot dekhuam. Ajur kapur design koribor karone mane fabric koribor karone mainly ki koribo loga hoy. Video to bahut dighol hoi goisile hei karone moi command fast forward kori fast ke cholaichu speed গটিকে বলক ভিডিওটো চাও আৰু হেকহত একেবাৰে নাপাহৰিব কেনুকা লাগিছে কবৰ কাৰণে তেতিয়ালে বলক ভিডিওটো চাও প্ৰথমতে মই এখন কাগজৰ ডিজাইনটো আকি লৈছো মই বেলেগ বেলেগ ডিজাইন কৰিম সবতকে ডাঙৰ ডিজাইন এইটোৱে আছিল প্ৰথমতে মই কাগজখন তলত লৈ যেহেতুকে অকমান পাতলে হয় কাপোৰবোৰ এজুৰ মই মিক্স পাটত কৰিছো হ্যান্ডমেড মিক্স পাট বিৰাট ভাল কোৱালিটিৰ পাতল হয় তো তলত মই কাগজখন যেটুকে অলপমান বেছি স্পষ্টকৈ আকিছিল কাগজখন তলৰ ফালে দিওতে মই ওপৰৰ ফালে চিনি পাই গলো আৰু হেতু মতে মই আকি গলো গোটে ফুলটো মই ইয়াতে পুৰা স্পষ্টকৈ আকি যাম তাৰ পাছত মই লাহে লাহে ইয়াৰ ওপৰত মানে কালাৰবোৰ কৰি যাম আৰু কালাৰবোৰ মই অলৰেডি সিলেক্ট কৰি থৈ দিছো হেকেটা কালাৰে মই ইয়াতে ব্যৱহাৰ কৰিম হৈ গল এতিয়া মোৰ আকা এতিয়া মই ধুনিয়াকে তলত কাগজ এখন দি সাইডৰ পিনে আপোনালোকে দেখিব পাইছে তলৰ ফালে মই কাগজ এখন দি প্ৰথমতে মই এইটো কালাৰ কৰলো এইটো কালাৰৰ নাম ক'ব নোৱাৰিম কিয়নো এইটো কালাৰ মই মেহেন্দি গ্ৰীন আৰু হোৱাইট মিক্স কৰি এটা পাতল টাইপৰ কিবা এটা কালাৰ মই বনাই ললো তাৰ পাছত মই ইয়াতে মই একচুয়ালি ব্যৱহাৰ কৰিম হোৱাইট নিয়ন পিংক নিয়ন অৰেঞ্জ গ্ৰীন স্পাৰ্কলিং মেহেন্দি গ্ৰীন তাৰ পাছত হোৱাইট টু আছে এইখিনি লেমন ইয়েলো এইখিনি গুটেখিনি কালাৰ মই ইউজ কৰিম তাৰ পাছত গোল্ডেন আছে কপাৰ কালাৰ আছে গুটেখিনি মই ইয়াতে জি কালাৰখিনি দিলে স্পষ্ট হ'ব যেন অনুভৱ কৰিছো সেই গুটেখিনি মানে ইয়াতে মই ব্যৱহাৰ কৰিম প্ৰথমতে যেহেতুকে কাপোৰজোৰ ডাৰ্ক কালাৰত আছে এনেকুৱাবোৰ কাপোৰত কি হয় এবাৰকে কালাৰ কৰিলে তলৰ ব্লু কালাৰটো ওপৰত আৰু ফুটি উঠে অপৰমান আগৰ ফালে যেটো মই হোৱাইট কৰিছিল তাত দেখা পাইছে এইখিনিতে ব্লুটো তলৰ ফালে ফুটি আছে গটিকে ডাবল কোট কৰিব লাগে যদি ডাবল কোট কৰিব মন নাযায় তেনেহলে যদি হোৱাইট এটা কোট যদি হোৱাইট কৰি দিয়া যায় তাৰ ওপৰত আমি যি কোনো কালাৰ ইউজ কৰিলে এটা সিঙ্গল কোডতে হৈ যায় এবাৰ কালাৰ কৰিলে হৈ যায় কিন্তু তলত এবাৰ হোৱাইট দিব লাগিব হেহে মই যিকিটা কালাৰত হোৱাইট ব্যৱহাৰ কৰিব লগা হৈছে গোটেইকিটা কালাৰতে মই প্ৰথমতে হোৱাইট কোটিং কৰি যাম তাৰ ওপৰত মই কালাৰটো কৰিম আৰু যে এই ইয়েলোটো আছে ইয়েলোটো মই আসলতে আপোনালোকক এটা ডেমো দেখাবৰ কাৰণে লৈছিলো যে তলৰ ফালে হোৱাইট কোটিং নকৰিলে আৰু সিঙ্গলকে কোটিং কৰি কালাৰ কৰিলে কেনেকুৱা হয় অলপমান পাছত দেখিব ইয়েলো কালাৰটো তলৰ পৰা ব্ল্যাক টাইপৰ পিংক সৰি ব্লু টাইপত ফুটি আহিব এই দেখিছে নহয় ব্লু কালাৰটো ফুটি উঠিছে ওপৰৰ পিনে ইয়াতে 2-3 বাৰ কৰিব লাগিব 2-3 বাৰ কৰাতকে ইজি হ'ব আপোনালোকে যদি হোৱাইট কৰি লয় মই হেকানে হোৱাইট কৰি লম জাস্ট এটো দেখাবৰ কাৰণে আপোনালোকক মই হোৱাইট কোটিং নকৰাকৈ ইয়েলোটো এবাৰ দেখাই দিছো বাকিখিনিত বাৰে মই কৰিব লগা হৈ আছে তাৰ পাছত ব্ল্যাকটো আৰু পুৰা পিগমেন্টেড কালাৰে হয় ব্ল্যাকত একো কৰিব লগা না যায় গটিকে মই গোটেই ফেসখন আৰু বডিটো মই ব্ল্যাকত ৰাখিম গটিকে মই এনেকুৱাকে ব্ল্যাকটো কৰি যাম গোটেই বডিটোত কৰি যাম বাকি জুৱেলাৰীখিনি মই ইয়াৰিংছ আৰু ডিঙিৰ কাৰণে যিখিনি আছে নেকলেস সেইখিনিত মই বেলেগ কালাৰ ইউজ কৰিম এনেকুৱাকে ডেকোৰেশনখিনি মই কৰি গৈ আছো এইটো মই হোৱাইট কৰিছো কাৰণ তাতে মই বেলেগ কালাৰ ইউজ দিম আপোনালোকে তলত এখন ডাঠ কাপোৰ লৈ লব লেমিনেশন কৰা কাগজ নহয় অলপমান ডাঠ কাগজ ইউজ কৰিলে ভাল হয় বাতৰি কাগজ ইউজ কৰিবও পাৰি কিন্তু বাতৰি কাগজ ইউজ কৰিলে কাগজখন পিছত পেলাই দিব লাগিব কাৰণ বাতৰি কাগজটো বহুত মানে নিউজ পেপাৰটো বহুত লাইট হয় পাতল হয় আৰু ওপৰত যেটুকে কালাৰটো থাকে কালাৰটো পুৰা তলত লাগি গলে আঠা লাগি ধৰে তাৰ পিছত খুলিব নোৱাৰি অকমান হেৰি ডিজাইনটো লাগি যায় আৰু হেৰিটো লাগি যায় কাপোৰখনো চিৰি যায় কাগজখনো গতিকে এনেকুৱাকে আপোনালোকে এইটো মই হেৰিটোৰ পৰা ডাইৰেক্ট কৰিছো কালাৰ বটলটোৰ পৰা মই ডাইৰেক্ট কৰিছো আপোনালোকে যদি ডাঠ কেতিয়াবা কিনাৰ পাছত দেখা যায় যে বহুত বেছি ডাঠ হৈছে ৰাণী হৈ থকা নাই কালাৰটো তো তেতিয়া হলে আপোনালোকে মইটো পানী দিলও আপোনালোকে পানীও দিব পাৰে অকনমান পানী দি পেলাই আকৌ মিক্স কৰি দিব তেতিয়া কালাৰটো পাতল হৈ যাব ৰাণী হৈ যাব মোৰ ইয়েলোটো বহুত বেছি ডাঠ আছিল ঠিক আছিল
সেইকাৰণে যেতুকে ইয়েলো কালাৰটো পটকে ফুটি নুঠে সেইকাৰণে মই তাতে আকৌ পানী ইউজ নকৰিলোঁ এই পিংক কালাৰটো দেখিছে নহয় তলত হোৱাইট কোটিং কৰাৰ পাছত পিংকটো কি ধুনীয়াকৈ ফুটি উঠিছে নহ'লে আকৌ ব্লু ব্লু হৈ উঠিল হয় লাহে লাহে এনেকুৱাকৈ মই কালাৰবোৰ কৰি দিছোঁ অকণমান ফাষ্টকৈ দেখাইছোঁ কাৰণ বহুত দীঘল হৈ যায় এইটো হৈছে মোৰ ডাঙৰ ফুলটো এতিয়া মই সাইডৰ পাৰিটো যিটো মই দিম সৰু ফুল সেইটো মই আপোনালোকৰ আগত কৰি দেখালোঁ প্ৰথমতে দিছোঁ মই কপাৰ কালাৰটো বডিটোত অবিয়াছলি মই ব্লেকেই ৰাখিম যেহেতুকে আফ্ৰিকান ফিগাৰ হয় ব্লেকেই থাকিব তাৰ পাছত মই ড্ৰেছটোত মই ইয়েলো দিম ওপৰৰ ব্লাউজটো তলৰ স্কাৰ্টটোত মই বেলেগ কালাৰ দিম অৰেঞ্জ কালাৰ দিম ওপৰৰ ব্লাউজটো আৰু ইয়াৰিংছযোৰ মই গোল্ডেনত কৰি দিম আৰু ডিঙিটো মই জুৱেলাৰী কিছুমান দিম গোটেইখিনি মই দি দিম হাতত মই দি দিলোঁ ডিঙিৰ জুৱেলাৰীখিনিত মই কপাৰ কালাৰ ইউজ কৰিছোঁ আৰু ইয়াৰিংছযোৰ আৰু অলপমান বেছি ধুনীয়া ইনহেন্স কৰিবৰ কাৰণে বিউটিটো মই তাতে সিকুৱেন্স ইউজ কৰি দিছোঁ এয়া হৈছে মোৰ কাপোৰযোৰ এতিয়া ৰেডি হ'ল কাপোৰযোৰ প্ৰথমতে দেখুৱাইছোঁ মেখেলাখনতো মই বেলেগ বেলেগ ডিজাইন দিছোঁ মানে আফ্ৰিকান ফিগাৰে হয় কিন্তু বেলেগ বেলেগ ষ্টাইলত থাকাবোৰ দিছোঁ আৰু মাজত মই স্কুৱেৰকৈ বুটা টাইপৰ কৰি দিছোঁ মেখেলাৰ এটা সাইডত 4টাকৈ পৰিছে আৰু এইটো হৈছে ব্লাউজ পিচটোতো মই ডিজাইনটো বেলেগ কৰি দিছোঁ যিমানখিনি পাৰি সিমানখিনি ভেৰাইটি কৰিবৰ কাৰণে মই চেষ্টা কৰিছোঁ চাদৰত ব্লাউজ পিচটোত এই দুটা দি দিছোঁ মই তাৰ পাছত এইখন চাদৰখনৰ প্ৰথমতে মই আঁচলটো দেখাই লৈছোঁ চাদৰৰ আঁচলটোত এনেকুৱাকৈ ফিগাৰ পৰিছে যিটো ফেচখন আছে 3টা পৰিছে তাৰ পাছত মাজত মই আকৌ মেখেলাখনৰ নিচিনাকৈ স্কুৱেৰ সাইডৰ বুটা দিছোঁ সাইডত এই দুটাকৈ দিছোঁ এনেকুৱাকৈ ধুনীয়াকৈ আৰু এই দুটাও ডিজাইন দুটা অকণমান বেলেগ কৰি দিছোঁ এটা ডান্স কৰি থকা দিছোঁ আৰু ইয়াতে মই সিকুৱেন্সৰ ৱৰ্ক কৰি দিছোঁ স্কাৰ্টটোত আৰু ওপৰতো মই দিছোঁ পাগৰিটোতো দিছোঁ মাজতে আকৌ সেই বুটাখিনিটো আছেই কন্টিনিউ এইখিনিয়ে আৰু হেতু সাইডৰ পৰা উল্টাকেও মই বনাই আনিছোঁ যাতে সাদৰখন ইউজ কৰিলে কোনোফালে উল্টা হৈ থকা নেদেখি ফিগাৰটো সেইকাৰণে দুফালৰ পৰা মই কৰি আনিছোঁ ইয়াৰে কাণফুলিটোতো মই আপোনালোকক কৰোঁতে দেখাইছোঁ সিকুৱেন্সৰ গতিকে এইখিনিয়ে আছিল কাপোৰযোৰ পিন্ধাৰ পিছত কেনেকুৱা লুক আছে সেইটো মই আপোনালোকক দেখুৱাব খুজিছোঁ পিন্ধাৰ পাছত এনেকুৱা লাগিব ইয়াতে মই গুঠিব লগাখিনি আৰু কিবা কিবি কাম বাকি আছে সেইখিনি মই কৰিবলৈ দিম তো মোৰ হাতত যিখিনি কৰিব লগা আছিল সেইখিনি কৰি মই আপোনালোকক ফিনিশিংটো দেখাইছোঁ এইখিনি গুঠি সুঠি লোৱাৰ পাছত চাদৰখনৰ মেখেলাখনৰ লুকটোৱে সম্পূৰ্ণ চেঞ্জ হৈ যাব মেখেলাখনো চিলাবলৈ বাকি আছে আৰু চাদৰখনৰ দহি পটিবলৈ বাকি আছে গোটেইখিনি কৰি মিলি ফাইনেল লুকটো পাৰিলে মই আপোনালোকৰ এবাৰ দেখুৱাম পিছত এতিয়া এইখিনি গতিকে এইখিনিয়ে আছিল আজিৰ ভিডিওটো আশা কৰোঁ আপোনালোক সকলোৰে ভাল লাগিছে আৰু যদি ভাল লাগিছে তেনেহলে লাইক এটা কৰি দিব আৰু যদি ইয়াতকৈ বেছি ভাল লাগিছে তেনেহলে ফ্যামিলি ফ্ৰেণ্ডছত শেয়াৰ কৰি এটা কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ কমেন্ট পালে মই বহুত বেছি হ্যাপি হওঁ আৰু লগতে যিসকলে আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেললৈ আহিছে আপোনালোকক জনাই থৈ দিও মই এনেকুৱা ধৰণৰ হ্যান্ডিক্ৰাফটৰ ভিডিও মেইনলি মেখেলা চাদৰ ভিডিও লৈ আনি থাকো যদি আপোনালোকে চাব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব লগ পাম আকৌ এটা নতুন ভিডিও হতে তেতিয়ালৈকে বাই